হোৱাৰ বাবে আজি একেটা পৰিয়ালৰ তিনিটি সন্তানৰ মৃত্যু হৈছে। এই মুহূৰ্তত যি তিনিখন ছবি আপোনালোকে দেখি আছে তেওঁলোকৰ এজনো এই মুহূৰ্তত এই পৃথিৱীত নাই, আৰু তাৰ বাবে জগৰীয়া তেওঁলোকৰ পিতৃ মাতৃ। কাৰণ এখন স্কুটিত গৈছিল চাৰিটা কিশোৰ কিশোৰী আৰু শিশু, আৰু অনুমতি দিছিল অভিভাৱক। স্কুটি চলোৱা কিশোৰজনৰ বয়স আছিল মাত্ৰ 17 বছৰ। 10 দিন পূৰ্বে ক্ৰয় কৰা স্কুটিখন লৈ পেহীয়েকৰ ঘৰলৈ গৈছিল। পেহীয়েকৰ ঘৰলৈ গৈ থাকোঁতেই খুন্দামৰ এখন ট্ৰাকে একেটা পৰিয়ালৰ শাহজাহান আলী, আছমা খাতুন, জেচমিন পাৰ্বিনৰ মৃত্যু হয়। স্কুটিখনত এটি 5 বছৰীয়া শিশু আছিলে। বৰপেটা ৰোডৰ বালাভিটাৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথত এই শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। একেখন স্কুটিত চাৰিটা কিশোৰ কিশোৰী শিশু গৈ আছিলে। মাত্ৰ 10 দিন পূৰ্বে স্কুটিখন ক্ৰয় কৰিছিলে আৰু পিতৃ মাতৃয়ে অনুমতি দিছিল চাৰিটা শিশুক একেলগে যাবলৈ এখন স্কুটিত পেহীয়েকৰ ঘৰলৈ, তাকো 27নং ৰাষ্ট্ৰীয় ঘাইপথত। আৰু ইয়াৰ পিছতে এই তিনিগৰাকীৰ জীৱন কাঢ়ি লৈ যায় এখন ট্ৰাকে। ট্ৰাকখনে ইতিমধ্যে পলায়ন কৰিছে দুৰ্ঘটনা সংঘটিত কৰি। আৰক্ষীয়ে সেই ট্ৰাকখন বিচাৰি আছে আৰু এই মুহূৰ্তত সেই ঘৰখনত কেৱল এতিয়া শোকাকুল পৰিৱেশ। এই তিনিগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে। এখন স্কুটিত গৈ আছিল পৰিয়ালটোৰ সদস্যসকল। এখন স্কুটিত 4জন গৈছিলে, তাৰ মাজত 5 বছৰীয়া এজন শিশু আছিলে, যিজনৰ অৱস্থা অত্যন্ত সংকটজনক, তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। বাকী 3জনৰে মৃত্যু হৈছে। আৰু ইয়াৰ পিছত পৰিয়ালটোৰ কি অৱস্থা হৈছে আপোনালোকে বুজি উঠিছে। দুৰ্ঘটনাস্থলীৰ আমি ছবি দেখুৱাইছোঁ, চেণ্ডেলসমূহ পৰি আছে। এই দুৰ্ঘটনা ইমানেই ভয়াৱহ যে তাৰ দৃশ্য আমি আপোনালোকক দেখুৱাব নোৱাৰোঁ। অংগ পতংগ চেদেলি ভেদেলি হৈ গৈছে এই কণমানিকেইটাৰ। 27নং ৰাষ্ট্ৰীয় ঘাইপথ তীব্ৰ বেগত বাহনসমূহ অহা যোৱা কৰে আৰু সেই পথেদি অভিভাৱকে কেনেকৈ অনুমতি দিলে যে চাৰিটা শিশুৰ কিশোৰী আৰু শিশু এখন স্কুটিত ৰাষ্ট্ৰীয় ঘাইপথেদি গৈ আছিলে। পেহীয়েকক সেই স্কুটিখন দেখুৱাবলৈ গৈছিলে যে আমি এখন নতুন স্কুটি কিনিছোঁ, সেইখন দেখুৱাবলৈ গৈছিলে। কিন্তু পেহীয়েকৰ ঘৰ গৈ নাপালে আৰু এই মুহূৰ্তত সেই পৰিয়ালটোত কেৱল এতিয়া কান্দোনৰ ৰোল উঠিছে। এইগৰাকী মাতৃ যাৰ 3টা সন্তানেই এই পৃথিৱীত নাই, সমগ্ৰ পৰিয়ালটো শেষ হৈ গৈছে। কি নাম আছিল? নতুন গাড়ী নিছিল, কবে নিছিল তাও জানি না। নতুন গাড়ী নিছিল, কবে নিছিল? আৰু আমি দুৰ্ঘটনাস্থলীৰ ছবি, কেতবোৰ সম্পাদিত দৃশ্য আপোনালোকক দেখুৱাব খুজিছোঁ। এই দুৰ্ঘটনা কিমান ভয়াৱহ আছিল আপোনালোকে অনুমান কৰিব পাৰিব। এই প্ৰান্ততে দুৰ্ঘটনা সংঘটিত হৈছে, অতি কৰুণ ঘটনা সংঘটিত হৈছে। এই পথেদিয়ে তেওঁলোক গৈ আছিল পেহীয়েকৰ ঘৰলৈ। এখন স্কুটি চলাই গৈছিল, টু হুইলাৰ, গিয়েৰলেছ টু হুইলাৰ। আৰু চাৰিটা পৰিয়ালটোৰ 4টা সন্তানে একেখন স্কুটিত উঠি গৈ আছিল পেহীয়েকৰ ঘৰলৈ, কিন্তু পেহীয়েকৰ ঘৰ নাপালে। আমি প্ৰতিগৰাকী অভিভাৱক আচলতে সজাগ আৰু সচেতন হ'ব লাগে। আমাৰ সন্তানসকলৰ হাতত এই দুচকীয়া বাহনসমূহ তুলি দিয়াৰ পূৰ্বে এইখনেই স্কুটি, এখন নতুন স্কুটি, এই নতুন স্কুটিখনত উঠি তেওঁলোক গৈছিলে, মাত্ৰ কিনিছিলেহে। আৰু এই স্কুটিখনেই তেওঁলোকৰ বাবে কাল হৈ আহিলে। আৰু যিসকলৰ ইতিমধ্যে এই দুৰ্ঘটনাৰ মৃত্যু হৈছে তেওঁলোকৰ বয়স 10 বছৰ, কাৰোবাৰ 12 বছৰ, কাৰোবাৰ 17 বছৰ। 5 বছৰীয়া শিশুটোৰ অৱস্থা অত্যন্ত সংকটজনক, চিকিৎসালয়ত তেওঁলোকক ভৰ্তি কৰোৱা হৈছে। তেওঁ
তেওঁলোকে পিন্ধি যোৱা এই চেণ্ডেলবোৰ তাতেই পৰি আছে। এটা অতি করুণ ঘটনা সংঘটিত হয়েছে। এই পরিয়ালটোক এটা কোনে বুজনি দিব, পিতৃ মাতৃ কোনে বুজনি দিব? এনে ঘটনা যাতে পুনর্বার নহক সেয়া আমি কামনা করব পাৰো। পরিয়ালটোক সান্ত্বনা দিয়ে আর কারো ভাষা নাইকিয়া হয়ে পড়েছে। চারিটা সন্তানের তিনিটিরে মৃত্যু হয়েছে। এটিয়ে 5 বছরীয় শিশুকে হাসপাতালত সংকটজনক অবস্থায় ভর্তি করা হয়েছে। আর এই ঠাইতে দুর্ঘটনা সংঘটিত হয়েছিল। যি প্রান্ত দুর্ঘটনা সংঘটিত হয়েছে সেই দৃশ্যটো আমি দেখাব চেষ্টা করছো আপনার। যথেষ্ট সংখ্যক লোক তাত গোট খাইছে এই মুহূর্তত, কিন্তু যখন ট্রাকে এইখনে হল স্কুটি খন তেওঁলোকৰ নতুন স্কুটি, কালি এখন নতুন স্কুটি বুলি কৈছে। স্কুটিখনৰ বিশেষ ক্ষয়ক্ষতি হোৱা নাই, হয়তো তেওঁলোকে স্কুটিখনৰ পৰা পৰি গৈছিলে, পিছে পিছে ট্ৰাকখন গৈ আছিলে আৰু ট্ৰাকখন তাৰ পৰা পলাই গৈছে। ট্ৰাক বুলি স্থানীয় ৰাইজে প্ৰকাশ কৰিছে। এখন ট্ৰাক আহি আছিলে পিছে পিছে, এটি এটি কিশোৰৰ ওপৰে ট্ৰাকখন পাৰ হৈ গৈছে। সমস্ত পথটো তেজেৰে ৰাঙলী হৈ পৰিছে। সেই দৃশ্য আমি আপোনাক দেখুৱা নাই। অতি করুণ ঘটনা। এখন নতুন স্কুটি বলে প্রকাশ করেছে। নিজের পেহিয়েককে ক্রয় করা নতুন স্কুটি দেখাবলে গৈ আছিলে যে আমি এখন নতুন স্কুটি কিনিছো, কিন্তু সেই স্কুটি যিজন কিশোরে চলাই গৈছিল তেওঁৰ বয়স আছিল 17 বছর, এগৰাকীৰ বয়সটো খুব বেছি 12 বছৰ, আনগৰাকী 10 বছৰ। 5 বছৰীয়া তেওঁলোকৰ সৰু ভাইটিকো লগত লৈ গৈছিল, যাৰ বয়স মাত্ৰ 5 বছৰ। এই শিশুটিৰ মাজত আছিল বাবে তেওঁ কথম্পি ৰক্ষা পৰিছে, যদিও তেখেতো যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে, চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। এই পৰিয়ালটোক এতিয়া কোনে বুজনি দিব? কান্দোনত ভাগি পৰিছে পৰিয়ালটোক, বুজনি দিবলৈ শব্দৰ অভাৱ হৈ পৰিছে। এই মাতৃগৰাকীয়ে বুজি পাইছে যে তার কলিজার 3টা টুকুরা হেরাই গেছে। আমি প্রতিগী অভিভাবক অতি সাবধান হব লাগে। এখন মোটরসাইকেল বা এখন স্কুটি তেওঁলোকক ক্রয় করে চলাবলে দিয়ার আগতে তেওঁলোকে ভালদরে চলাবলে শিকিছে নাই শিকা, তেওঁলোকৰ চলোৱাৰ বয়স হৈছে নাই হোৱা, এখন টু হুইলারত কেজন যাত্রী বহিব পাৰে সেই নিয়ম তেওঁলোকে ভঙ্গ কৰিছে নেকি? তিনিজন যেতিয়া এখন স্কুটিত বহায় তেতিয়াই নিয়ন্ত্রণ হেরায়, আর এইখন স্কুটিত 4টি শিশু বহিছিল। শিশু কিশোৰ কিশোৰী সকলো আছিল। পরিণতির ঘটনাস্থলীতে মৃত্যু হয়েছে তিনিটির, তিনিটার ঘটনাস্থলীতে মৃত্যু হয়ে গেছে। নতুন গাড়ি নিছিল, কবে নিছিল আমি তাও জানি না। আর যিকেইটা শিশুৰ মৃত্যু হৈছে তেওঁলোকৰ ছবিকেইখন আমি দেখুৱাই আছো। এই চেণ্ডেলযোৰ, চেণ্ডেল পিনি মটৰচাইকেল চলাইছিলে, স্কুটি চলাইছিলে, আসলে চেণ্ডেল পিনি স্কুটি চলোৱাটো এটা আইন বিৰোধ কাম। তেওঁলোকৰ চেণ্ডেল জোতা তাতে পৰি আছে। আৰু সোঁফালে স্ক্ৰীণত আমি দেখুৱাইছো আৰু যিকেইটা শিশুৱে করুণ মৃত্যু খাবতে লৈছে তেওঁলোকৰ ছবিকেইখন আমি দেখুৱাইছো। আজি পুৱাৰ ভাগত তেওঁলোকে যেতিয়া পেহিয়েকৰ ঘৰলৈ গৈছিলে, তেওঁলোকে হয়তো কোনো ভবা নাছিল যে তেওঁলোক আৰু কোনোদিন এইখন ঘৰলৈ উভতি নাহে। তেওঁলোকৰ সপোন আছিল, বিদ্যালয়ত আটাইকেইজনে পঢ়া শুনা কৰি আছিল, একো একোটা সপোন আছিল, সেই সপোনবিলাক থানবান হৈ গৈছে।
এই শিশুকেইটাই এই কিশোরসকলে কি জানে, তেওঁলোকক বুজোৱাৰ দায়িত্ব আছিল আচলতে পিতৃ মাতৃৰ, যে এখন স্কুটিত চাৰিজন উঠিব নাপায়, লাইচেন্স নথকাকৈ স্কুটি চলাব নাপায়, ৰাষ্ট্ৰীয় ঘাইপথতো আৰু চলাব নাপায়, তীব্ৰ বেগত ট্ৰাকসমূহ অহা যোৱা কৰি থাকে। পৰিণতিত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে। যি প্ৰান্তত এই দুৰ্ঘটনাটো সংঘটিত হৈছে সেই প্ৰান্তত যথেষ্ট সংখ্যক লোক গোট খাইছে, সেয়াও আমি দেখুৱাবলৈ চেষ্টা কৰিম। সেই লোকসকলে কৈছে, সেই স্কুটিখনো দেখুৱাইছে, অভিশপ্ত সেই স্কুটিখনো তেওঁলোকে দেখুৱাইছে, যিখন স্কুটিয়ে কাল অমানিশা নমাই আনিছে এটা পৰিয়ালৰ বাবে। এবাৰ কল্পনা কৰক যে সেই পৰিয়ালটোৰ কেনে অৱস্থা হ'ব, যিটো পৰিয়ালৰ চাৰিটা সন্তান আছিল, তিনিটা সন্তান এই পৃথিৱীত এতিয়া নাই। আজি পুৱালৈকে হয়তো হাঁহি ধেমালি কৰি আছিল, পুৱাৰ ভাতসাজ হয়তো মাকে বনাই দিছিল, সেই ভাতসাজ খাই পেহীয়েকৰ ঘৰলৈ ওলাই গৈছিল স্কুটিখন লৈ। স্কুটিখন তেওঁলোকৰ পিতৃয়ে কিনিছিল, গতিকে পিতৃ মাতৃৰ অনুমতি লৈয়ে হয়তো এই স্কুটিখন চলাই তেওঁলোক গৈছিলে, কিন্তু পেহীয়েকৰ ঘৰ নাপালে। পেহীয়েকক নতুন কিবা এটা সামগ্ৰী ক্ৰয় কৰিলে দেখুৱাৰ যিটো হেঁপাহ থাকে, সেই স্কুটিখন দেখুৱাবলৈ গৈছিল, সেই হেঁপাহেই তেওঁলোকৰ বাবে কাল হৈ আহিলে আৰু অৱশেষত তেওঁলোক এই পৃথিৱীত এতিয়া নাই। আৰু এই কৰুণ দুৰ্ঘটনাৰ পৰা আমি প্ৰতিজনেই শিক্ষা লোৱা উচিত, যেনে কৰুণ দুৰ্ঘটনা যাতে অনাগত দিনত আকৌ সংঘটিত নহয়। আমাৰ পিতৃ মাতৃ অভিভাৱক প্ৰতিজনেই আমাৰ শিশুসকলে কি কৰিছে, কিশোৰ কিশোৰীয়ে কি কৰিছে, ক'ত গৈছিল তেওঁলোকে, বয়স নোহোৱাকৈ তেওঁলোকে মটৰচাইকেল চলাইছে নেকি, লাইচেন্স নথকাকৈ ক'ৰবাত দূৰলৈ মটৰচাইকেল লৈ গৈছে নেকি, এখন গাড়ীত চাৰিটা গৈছিলে বুলি কৈছে এই মাতৃগৰাকী। আৰু এই মুহূৰ্তত এই পৃথিৱীত এই সন্তানকেইটা নাই। সেই মাতৃগৰাকী মন্তব্য আমি শুনাইছোঁ, কেৱল কন্দাৰ বাহিৰে, কেৱল কন্দাৰ বাহিৰে এই মুহূৰ্তত কি কৰিব পাৰে সেইগৰাকী মাতৃয়ে, আৰু একো নাই হাতত, কেৱল কান্দিছে কান্দিছে আৰু কান্দিছে। এই পৰিয়ালটোৱে কেৱল এতিয়া কান্দিছে, হয়তো নিজৰ ভুলৰ কথা তেওঁলোকে বুজিছে। আজি পুৱাৰ ভাগত যদি তেওঁলোকে সেই অনুমতি নিদিলেহেঁতেন যে নোৱাৰা, তোমালোকে স্কুটিখন লৈ যাব নোৱাৰা, তোমাৰ লাইচেন্স নাই, তোমালোকে স্কুটিখন চলাব নোৱাৰা, তোমাৰ বয়স হোৱা নাই, আৰু কেনেকৈ এই দুৰ্ঘটনা সংঘটিত হৈছিলে প্ৰত্যক্ষদৰ্শী এগৰাকীয়ে বৰ্ণনা কৰিছে আমাৰ এন বি নিউজ আৰু অসম লাইভৰ সন্মুখত। সেই প্ৰত্যক্ষদৰ্শীগৰাকীৰ মন্তব্য আমি আগবঢ়াইছোঁ। মানে ইয়াতে স্কুটিলৈ যাবা হৈছিল, ইফালে ইফালৰ পৰা এটা ট্ৰাক আহিছে, আহি মানে খুন্দা মাৰছে, তিনিজন আছিল আৰু এটা বাচ্চা আছিল ছোৱালী, এটা স্কুটি, বৰ্তমান মানুহ মৰছে তিনিজন, বাচ্চাটো আছে। মানে অলপ ঘটনাটো ইফালে যাবা হৈছিল, ট্ৰাকটো ইফালৰ পৰা আহিবা হৈছিল, মানে সন্মুখৰ পৰা ডাইৰেক্ট মাৰছে, সন্মুখৰ পৰা মাৰি দিছে, মাথাত মূৰত দি একেবাৰে হেৰি গৈছে চাকাটো। আৰু আমি ক'ম যে ডাম্পাৰ আৰু ট্ৰাক যিবিলাক চলা সেইবিলাক মানে দিনতে হাৰুৰ দি চলাবই নিদিব লাগে। ডাম্পাৰ আছিল না ট্ৰাক আছিল? ট্ৰাক আছিল, মানে এইবিলাক মাজে মাজে এক্সিডেণ্ট কৰি থাকে, হৈয়ে থাকে এনেকুৱা। নাই, ট্ৰাকটোৰ পিছতো আমাৰ মাৰুতি এটা গৈছে, ধৰা নাই কোনটো গৈছে, কোনটো ধৰা হ'ব বুলি ভাবছোঁ আমি, ধৰবাই লাগছে, ধৰিব পৰা নাই, এতিয়ালৈকে ধৰিব পৰা নাই, কোনটো গৈছে মাৰুতি এটা গৈছে পিছতে। কেইটা মানুহ এক্সিডেণ্ট হৈছে, কেইটা মানুহ ঘৰ হৈছে আপোনাৰ এই হাতবনিটোকত, বৰপেটা ৰোড হাতবনিটোক, এটা ঘৰৰে তিনিটা মানুহ, এটা ডাঙৰ যিটো ভাই আছিল সেইটো, এটা ডাঙৰ ভাই সেইটোৰ হৈছে ল'ৰাটো, আর সৰু ভাইটিৰ ছোৱালী এটা, আর তার বাইদুর ছোৱালী এটা, তিনটা তাৰমানে এতে তার পিহির ঘরত আহিব খুঁজছিল, তারপর এতে একটা দোকান আছিল, আর এতে তাৰমানে পড়ি গেছিল, পড়ি যাওয়ার পিছন গাড়ি এটা উঠাই দিয়েছে তিনটার উপর দিয়ে। নামটো তার এটার দেউতার নাম আরশো আলী, আর এটার দেউতার নাম হয়েছে আপনার আকাশ আলী, আর যেটু ছোৱালী আর এটা আছে সেইটো তার দেউতা নাই, সেইটো হৈছে তার এই মমতা, তার নামটো এই বাচ্চাকেইটার নাম তাৰমানে মই নাজানো, আমাৰ ঘৰ এইটো তার মানে তার পিহির ঘরত আছে। এইটো আপনার এই হাত বুলিটো এইফালে দি করছি এইফালে দি বরপেটার ঘর আছে, তার আখান ধরবা পারা নাই, তাহলে মানুষ না আসিল না মারি গুছি, সরু বাচ্চা এইটা তারমানে স্কুটি কালি গাড়িটো কিনি আনছে, স্কুটিটো নতুন স্কুটি কালি আনিছে, সেইকাৰণে আজি আপনার ধরো ঘুরবা দেখাবার কারণে পিহির ঘরত লৈ আহিছে। তিনটা বাচ্চা আছিল, দুটা আর লড়াটু, আর একটা সরু বাচ্চা আছিল, সেটু বাচ্চা তিনটা মরছে লগালগে স্পট ডেট, তিনটা লগালগে স্পট ডেট হয়েছে। আপনার এই যে আছে তাতে আপনার ফিরিয়ালা দোকান আছে,
ফিরিয়ালা দোকানখানে আহি কিনে তাতে থিয়া হয়েছি। থিয়া হওয়ার পিছতে আপনার সেই স্কুটি লই কিনে আহতে আপনার সেই লাগি গেছিল। কি লোক লাগিছে? অতি করুণ ঘটনা সংঘটিত হয়েছে বরপেটাত। অতি করুণ ঘটনা বরপেটাত। এটা পরিয়ালর তিনিটা কিশোর কিশোরীর মৃত্যু হয়েছে, তিনিটা সন্তানে মৃত্যু খাবতে লৈছে, আর এটা সন্তানে এটা জীবন মৃত্যুর যুঁজ চলি আছে হাসপাতালের বিছনাত। অতি করুণ ঘটনা। এখন স্কুটি লয় ঘরের ওলাই গৈছিল। প্রত্যক্ষদর্শীয়ে কৈছে যে কালি স্কুটি ক্রয় করেছিল আর আজি পেহিয়েকক দেখাবলে গৈছিল স্কুটি। চারিটা সন্তান বহি গৈছিল স্কুটি উপর, এখন স্কুটির চারিটা সন্তান বহি গৈছিল। যিজনে স্কুটি চলাইছিল তেওঁৰ বয়স আছিল মাত্র 17 বছর। আর ট্রাক এখনের সঙ্গে ট্রাক এখনে পিছফালের খুন্দা মারে বলে কৈছে। লগেলগে তিনটা শিশুর মৃত্যু হয়েছে আর এটা শিশুর আঘাতপ্রাপ্ত হয়েছে আর সংকটজনক অবস্থা চিকিৎসালয় ভর্তি করা হয়েছে। নতুন গাড়ি নিছিল কবে নিছিল? নতুন গাড়ি নিছিল কবে নিছিল? আমি তাও জানি না। মানে এতে স্কুটি লই যাবা হচ্ছিল ইফালে, ইফালের পর একটা টাক আইছে আই মানে খুন্দা মারছে। তা তিনজন আছিল আর একটা বাচ্চা আছিল ছোৱালী, একটা স্কুটি, একটা স্কুটি। বর্তমান মানুষ মরছে তিনজন, বাচ্চাটো আছে। মানে অলপ ঘটনা তো ইফালে যাবা হচ্ছিল, টাকটো ইফালের পর আহিবা হচ্ছিল, মানে সম্মুখের পর ডাইরেক্ট মারছে, সম্মুখের পর মারি দিছে, মাথা মূরত দিয়ে একেবারে হেরি গেছে চাকাটো। আর আমি কম যে ডাম্পার আর টাক যা চলা সেই মানে দিনতে হারুর দিয়ে চলাবাই নিদিব লাগে। ডাম্পার আসিল না ট্রাক আসিল? ট্রাক আসিল, মানে এইবিলাক মাঝে মাঝে অ্যাক্সিডেন্ট করেই থাকে, হয়েই থাকে এনেকুয়া। না ট্রাকটোর পিছত আমার মারুতি এটা গেছে, ধরা নাই কিন্তু গৈছে, কিন্তু ধরা হব বলে ভাবছো আমি, ধরবাই লাগছে, ধরিব পারা নাই, এতিয়ালৈকে ধরবে পারা নাই, কিন্তু গৈছে মারুতি এটা গৈছে পিছতে। কেটা মানুষ অ্যাক্সিডেন্ট হয়েছে, কেটা মানুষ ঘর হয়েছে আপনার এই হাতবনিটুক বরপেটার হাতবনিটুক। এটা ঘরেরই তিনটা মানুষ, এটা ডাঙার যেটু ভাই আছিল সেটু, এটা ডাঙার ভাই সেটু হয়েছে লড়াটু, আর সরু ভাইটির ছোৱালী এটা, আর তার বাইদুর ছোৱালী এটা, তিনটা। তানে এতে তার পিহির ঘর আইব খুঁজছিল, তারপর এতে একটা দোকান আছিল, তারপর এতে তার পুড়ি গেছিল, পুড়ি যাওয়ার পিছন গাড়ি এটা উঠাই দিয়েছে তিনটা উপর দিয়ে। নামটো তার এটার দেউতার নাম আরসু বালি, আর এটার দেউতার নাম হয়েছে আপনার আকাশালি, আর যেটু ছোৱালী আর এটা আছে সেটু তার দেউতা নাই, সেইটো হৈছে তাৰ এই মমতা, তাৰ নামটো এই বাচ্চাকেইটাৰ নাম তাৰমানে মই নাজানো। আমাৰ ঘৰত এইটো তাৰমানে তাৰ পিহিৰ ঘৰত আহিছে। কোনফালৰ পৰা আহিছে ট্ৰাকত? এইটো আপোনাৰ এই হাত বুলিটো এইফালে দি কৰচিনি এইফালে দি ঘুরবা দেখাবার পিহির ঘর লই আছে। তিনটা বাচ্চা আছিল, দুটা আর লড়াটু, আর একটা সরু বাচ্চা আছিল, সেটু বাচ্চা তিনটা মরছে লগালগে স্পট ডেট, তিনটা লগালগে স্পট ডেট হয়েছে। আপনার এই যে এইটা যে আছে গুন্ডি দোকান খান, তাতে এটা